ইউটিউব চ্যানেল। তো বন্ধুসকল, মই আপোনালোকক কথা দিছিলোঁ কি মই কি কৰিম ঘৰত আজি এইটো পাৰ্ট ফাইভলৈকে বনাম। তো মই পাৰ্ট টুৰলৈকে অলৰেডি বনাই দিলোঁ। পাৰ্ট ওৱান আৰু টু যদি আপোনালোকে চোৱা নাই প্লিজ চাব, আৰু এইটো পাৰ্ট থ্ৰী। মই দোকান যাওঁ, তো বলক। তো এতিয়া খুৰাৰ দোকানত আহি পালোঁ। খুৰা, হাই কৈ দিয়ক। হাই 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 কৈ দিয়ক, হাই কৈ দিয়ক। তো ইয়াত কাম চলি আছে। দোকান গৈছিলোঁ মেইনটো, ই এনেই হ'লে তামাম লাভ কৰে, কিন্তু এতিয়া মোক মাতি আছে, প্ৰিয় আই পিনে আই পিনে আহি আছোঁ। এতিয়া ঘৰ আহি পাই গ'লোঁ আৰু তামাম গৰম, মানে এতিয়া ৰ'দটো গ'ল যদিও ন তামাম গৰম। আৰু এতিয়া টাইম হৈছে পূৰা পুৰি 3:30। আৰু আচ্ছা, তো বন্ধুসকল ঘৰ আহি পাইছিলে, তো আকৌ দোকান যাব লাগিলে গাখীৰ আনিবলৈ। তো একেবাৰতে মানে মাহঁতে কথাবোৰ ক'ব নোৱাৰে। তো আহি পালোঁ দোকান এখন, তো লৈ ল'লোঁ আমূলৰ দুটা গাখীৰ, 30 টকীয়াটো নাপালোঁ, তো এইটো লৈ ল'লোঁ। তো সেই পইচা পাহৰি গৈছিলোঁ, ই মোক টানি পেলাই লৈ গ'ল। বিশেষ নাছিলে, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিব।